আমাৰ জুবিন দা যেটো আছিলে আমাৰ অসমৰ গৌৰৱ এটো কিন্তু অসমৰ গৌৰৱ আমাৰ সৰু ডাঙৰ কণ ল'ৰা ছোৱালী বিলাকো জানে বলে আমাৰ জুবিন দা সবে জানে জুবিন দাৰ গান সবৰ ঘৰতে বাজে আৰু কোনোবাই নাবাজা কৈ নাথাকে গান কিন্তু সকলোৱে বজায় এটো সকলোৱে জানে জুবিন দা এটা গায়কৰ আছিল আমাৰ অসমৰ গৌৰৱ আছিল এই অসমৰ গৌৰৱ জুবিন দাৰ আপুনি কেনেকুৱা ফেন আছিল আপুনিও তো বহুত মোৰ ফেন আছিল মানে মই মানে সামগ্ৰিক গৌৰৱমুখত যে গান গাবলৈ আহিছিলে তেতিয়া মানে তেওঁৰ অনুষ্ঠানখন চাবলৈ মই গৈছিলোঁ মোক মাতিছিল যাবলৈ তেওঁৰ অনুষ্ঠানটো চাই আহিছোঁগৈ ইমান ধুনীয়া ধুনীয়া গান গৈছে মানুহে যে কালি কয় জুবিন দা আহিছে জুবিন দা আহিব আৰু মই অসমীয়া মানুহ জুবিন দা আহিব জুবিন দাদাৰ লগতো আপুনি য'ত গৈ পেলাই লগ কৰি আহিছোঁ বিৰাট ভাল মানুহ আছিল তেওঁ গানো যে গায় একে চকুৰ পানী উলিয়াই যাব চকুৰ পানী একে বুকু ওলাই যাব বুকু উটুৱাই পেলাই যাব ইমান ধুনীয়া গান গাইছিল তেওঁৰ নিচিনা মানুহ আমি এই জীৱনত নেপাওঁ আৰু গোটেইখন পৃথিৱীত তেওঁৰ নিচিনা মানুহ আমি জিন্দগীতে নেপাওঁ আৰু আমাক এৰি থৈ গৈছে আমিতো কান্দো এদিনাখন মোৰো চকুৰ পানী ওলাই গৈছে সঁচা এইটো কিন্তু আমি চাই আছো নহয় জুবিন দা যেতিয়াৰ পৰা মৰিছে আপুনি কিন্তু বহুত দুখ লাগিছে মোৰ চকুৰ পানী কেইটা ওলাই গৈছে মই